Afternoon Express le swagatam aru studio tuma papori aboke hot bidhan khobhat HSLC bigyan prashna kakot fadil khondorbhot muk khulile mukhyamantri himanta biswa sharmai prashna kakot fadilor daitto mur patilole mukhyamantri clean seat dile sebak lakkhoniya bhabe bigota kisudin dhori sebar okomonyatar babe prashna kakot fadil hoise boli obijog utthapon hoar logote adhyaksh ramesh chandra joinoru opohan dabi korisil asuke dhori bibhinna dol sanghotone protibad mukhor hoi porisil rajyo kintu aji hodonot mukhyamantri sebak dukhmukto ghoshona kori একাংশ প্রধান শিক্ষক আৰু কেন্দ্ৰ তত্ত্বাবধায়কে প্ৰকাৰন্তৰে দুখী সাব্যস্ত কৰিলে মুখ্যমন্ত্ৰী সেবাৰ সংস্কাৰ কৈও এই ব্যৱস্থাটোৰ লগতে লোকৰ মানসিক সংস্কাৰহে অধিক জৰুৰী বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে প্ৰশ্নকাকত ফাদিল চাৰিখন জিলাতহে হৈছিল বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে ইতিমধ্যে মূল অভিযুক্তক চিনাক্ত কৰা হৈছে প্ৰশ্নকাকত ফাদিলৰ তিনিজন শিক্ষক আৰু এজন কেন্দ্ৰ নিৰীক্ষক জড়িত আছে বুলি জনালে মুখ্যমন্ত্ৰী ডক্টৰ শর্মাই সদনত কি কলে মুখ্যমন্ত্ৰীয়ে আগবঢ়াম মেট্রিকৰ কোৱেশ্চন পেপাৰখন লিক হ'ব নালাগিছিল আৰু এই লিক হোৱা মই ভাবো যে কৰবাত নহয় কৰবাত আমাৰ ব্যৰ্থতাকে খুচাই মুখ্যমন্ত্রী হিচাপে সেই ব্যৰ্থতাৰ দায়িত্ব মই স্বীকাৰ কৰিছো সেবাক ভৱিষ্যতৰ দিনত আৰু অধিক সক্ৰিয় কৰি এই ধৰণে যাতে কেতিয়াও কোৱেশ্চন পেপাৰ লিক হ'ব নোৱাৰে তার শক্তিশালী ব্যবস্থা লবলৈ মই পরামর্শ জনাম পরামর্শ দিম ছাত্র ছাত্রী সকলক আহ্বান জনাম যে এক নতুন উদ্যমেরে তেওঁলোকে পরীক্ষাত অবতীর্ণ হোক তেখেত সকলৰ ভবিষ্যতৰ সুৰক্ষাৰ দায়িত্ব আমি লম অধ্যক্ষ মহোদয় অতি দুঃখ আৰু ব্যথিত হৃদয়েৰে মই আপোনাক আৰু সদনক জনাবলৈ পাই দুখ পাইছো যে এই গোটেই ঘটনাটোৰ লগত অসমৰ এখন বিদ্যালয়ৰ এজন বিশেষ সেন্টাৰ ইনচাৰ্জ আৰু সহযোগিতাত তেওঁলোকৰ লগত তিনি চাৰিজন শিক্ষক জড়িত হৈ আছিল আৰু আজি আমি এই গোটেই ঘটনাটো অসম আৰক্ষীয়ে ক্ৰেক কৰিব পাৰিছে শিক্ষক কেইজনক চিনাক্তকৰণ কৰা হৈছে সেন্টাৰ ইনচাৰ্জজনক ইতিমধ্যে আমি চিনাক্ত কৰিবলৈ সক্ষম হৈছো সাক্ষীসকলৰ উপযুক্ত প্ৰমাণ আমি সংগ্ৰহ কৰিব পাৰিছো মই ভাবো যে অসম আৰক্ষীয়ে নিৰ্দিষ্ট শিক্ষকজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱাৰ লগে লগে অসম আৰক্ষীয়ে গোটেই ঘটনাটোৰ বিষয়ে সমগ্ৰ অসমৰ ৰাইজক জনাবলৈ সক্ষম হ'ব শিক্ষক সমাজ যেতিয়া এনে গৰ্হিত কামত লিপ্ত হৈ পৰে তেতিয়া সেৱা বা শিক্ষামন্ত্ৰীৰ ভূমিকাই কিমান গৌণ তাক আমি নিজে অনুভৱ কৰিব পাৰোঁ যাক চিন্তা কৰি আমি বিশ্বাস কৰোঁ যে এখেতসকলে আমাৰ শিক্ষাক উৎকৰ্ষতালৈ লৈ যাব এখেতসকলে আমাৰ শিক্ষা ব্যৱস্থাক সংবৰ্ধন কৰিব আৰু যেতিয়া উদে ভেটাৰখীয়া হৈ পৰে তেতিয়া সমাজে গ্লানিৰ পৰ্যায়লৈকে নিৰন্তৰ গতি কৰে আমি এই ক্ষেত্ৰত অসম আৰক্ষীয়ে এই আটাইকেইজন অভিযুক্তক আমি আইনৰ ওচৰলৈ লৈ যোৱা কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদানৰ আমি ব্যৱস্থা কৰিম মই ইমানটোৱে আশ্বস্ত কৰিব খোজোঁ যে যোৱা দুদিনৰ আপ্ৰাণ প্ৰচেষ্টাৰ ফলত মই নীৰৱে এইকাৰণে আছিলোঁ যে যাতে মোৰ নিৰাৱতাই অসম আৰক্ষীক কাম কৰাৰ সুবিধা দিয়ে দুটা দিনৰ নিৰবিচ্ছিন্ন তদন্তৰ পিছত ইনভেষ্টিগেশ্যনৰ পিছত আমি দোষীক চিনাক্ত কৰিছোঁ এজন দোষী কৰায়ত্ত হৈছে আন তিনিজন দোষীক আমি চেণ্টাৰ ইনচাৰ্জসহ আৰু দোষী শিক্ষক দুজনক আমি খুব সোনকালে গ্ৰেপ্তাৰ কৰাৰ পথত আছোঁ মই নাম বা ঠিকনা এইকাৰণেই জনাব খোজা নাই যাতে আৰক্ষী তদন্ত প্ৰক্ৰিয়াত বাধা নহয় আৰু যিসকলে এই কাম কৰিছিলে তেওঁলোককো মই কৈছোঁ যে কোনো কাৰণতে সাৰি যোৱাৰ ৰাস্তা নাই যিমান সোনকালে পাৰে যিহেতু আমি গম পাইছোঁ তেওঁলোকেও গম পাইছে আমি কাৰ কথা কৈছোঁ তেখেতসকলে যাতে খুব সোনকালে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰি এই ষড়যন্ত্ৰত আৰু যদি কিবা জড়িত আছিল গোটেই কথা যাতে প্ৰকাশ কৰে আৰক্ষীৰ আগত তাৰ বাবে মই তেওঁলোককো কঠোৰভাৱে সকিয়নি আৰু আহ্বান জনাম ধন্যবাদ
পেপার জড়িত আছে নাই এটো পিছর কথা কিন্তু মই ভাবু জড়িত নাই এই কারণে যে তদন্তর প্রক্রিয়ায় সেবা জড়িত হওয়ার কোনো কথা ইঙ্গিত প্রদান করা নাই আৰু সেবা মানে এজন কন্ট্রোলার অনুষ্ঠান এটাক ফটক করে নজনা কই ডি জেনারেট করে দিয়া আন্দোলন করা পিকেটিং করা এই প্রবণতাটোর মই কেতিয়াও সমর্থন নকৰো উই হ্যাভ পিনপয়েন্টেড দা একিউজ কোনজন মানুহ এতিয়া আমি চিনি পাও তেও যদি কয় যে মোক কোনোবাই আৰু ওপৰত সহায় কৰিছে সেই ব্যক্তিজনৰ বিৰুদ্ধে শাস্তি লোৱা হ'ব সেবা এটা অনুষ্ঠান সেবাৰ বিৰুদ্ধে ব্যৱস্থা লোৱাটো কোনো কথা নাই কোনোবা এজন ব্যক্তি ক'ৰবাত জড়িত হ'ব পাৰে সেই ব্যক্তিজনক আমি লৈ আহিম কিন্তু আমাৰ প্ৰাৰম্ভিক তদন্তই গুৱাহাটীলৈকে জড়িত হোৱাৰ কোনো সংকেত দিয়া নাই এটা নিৰ্দিষ্ট স্থানত নিৰ্দিষ্ট ঘটনা হৈছিল চাৰিখন জিলালৈকে ই বিয়পিছিলে আৰু আমি তাক মোৰ ধাৰণা আমি তাক চিনাক্তকৰণ কৰিব পাৰিছোঁ আৰু একজেক্ট লোকেটো কৰিব পাৰিছোঁ হয়তো অহাকালি বা আজি গধূলি ইয়াৰ বিষয়ে আৰক্ষী ডিজিপি আপোনালোকক জনাব আৰু তদন্ত প্ৰক্ৰিয়াত যদি কাৰোবাৰ নাম আৰু আহে ডেফিনেটলি আমি তদন্ত কৰিম সেইটো কিন্তু 48 ঘণ্টাৰ ভিতৰতে আমি এই গোটেই কেছটো আমি ক্ৰেক কৰিবলৈ সক্ষম হৈছোঁ আমি গম পাম যে আগতো আগত কিবা এনেকুৱা চলি আছিল নেকি গোটেই ঘটনাখিনি আমি গম পাম আৰু মই ভাবোঁ যে অকণমান আৰক্ষীক 48 ঘণ্টা সময় দিয়াৰ আগতে ই দোষী হয়েই অমুকে দোষী অমুকৰ পদত্যাগ ইমান দূৰলৈকে যাতে আগুৱাই নাযায় সেইকাৰণে দুদিন মই নীৰৱ হৈ আছিলোঁ যাতে ঘটনাটোৰ আমি গভীৰতালৈ যাব পাৰোঁ এৰেষ্ট হোৱাৰ পিছত সকলোৱে মানুহজন দেখাই পাব দেখা পালে তেওঁ কাৰোবাৰ লগত জড়িত আছে নেকি সিও তদন্তটো ওলাব অধ্যক্ষ মহোদয় সেৱাৰ সংস্কাৰৰ নহয় এইটো মানুহৰ স্বভাৱৰ সংস্কাৰ লাগিব যদি এজন প্ৰিন্সিপালৰ ওচৰত প্ৰশ্ন থোৱা হয় আৰু প্ৰিন্সিপালজনে যদি মুকলি কৰি দিয়ে তাত সেৱাৰ সংস্কাৰে কি সলনি কৰিব মই যিটো কেছ আমি যিটো কেছ পাইছো যে অসম মোক কালি বিত্তমন্ত্ৰী ডাঙৰীয়াই মোক কালি বাজেটখন দিছে মই যদি প্ৰেছত দি দিওঁ তাত সংস্কাৰ কি হ'ব মানুহৰ জীৱনৰ সংস্কাৰ লাগিব সেইকাৰণে ক'ৰবাত ক'ৰবাত কঠোৰ হোৱাৰ কথা ক'লে যে আমি বেলেগ লাইনত লৈ যাওঁ এইটো নহয় কালি যদি বিত্তমন্ত্ৰী ডাঙৰীয়ানে নিজে গৈ বাজেটখন কাৰোবাক এৰি দিয়ে কাৰণ কোনে কি কৰিব কালি যদি প্ৰিন্সিপাল ছেক্ৰেটাৰী নিজে বাজেটখন খুলি দিয়ে তাতো সংস্থাৰ সংস্কাৰৰ প্ৰয়োজন নাই মানুহৰ জীৱনৰ সংস্কাৰৰ প্ৰয়োজন আছে এতিয়ালৈকে আমি যিটো ঘটনা গম পাইছো তিনিজন শিক্ষক এজন চেণ্টাৰ ইনচাৰ্জ তেওঁলোকৰ হাততো কুৱেশ্যন দিবই লাগিব সেৱাই যিমানেই সংস্কাৰ নকৰক কিয় পৰীক্ষাৰ আগমুহূৰ্তত কুৱেশ্যন পেপাৰখনটো গৈ হেডমাষ্টৰৰ হাতত দিবই লাগিব এতিয়া এনেকুৱা হ'ব পাৰে যে হেডমাষ্টৰজনক দুদিন আগৰ পৰা জেলত থৈ দিব লাগিব তেওঁ যাতে ক'তো ইডাল ইডাল নকৰে এইটো হৈছে মানুহৰ জীৱনৰ সংস্কাৰ লাগিব আজি এই ঘটনাবিলাক হয় আমি লগে লগে ব্যৱস্থা হাতত ল'ম এৰেষ্ট কৰিম দৃষ্টান্তমূলক শাস্তি দিম যাতে ভৱিষ্যতে নহয় কিন্তু মানুহৰ চৰিত্ৰ সংস্কাৰ কৰা কাৰ কোনে পাৰিব কোনে নোৱাৰিব বেলেগ কথা আৰু মই এইটো কথাও ডিনাই নকৰোঁ যে এজন মানুহে যে অকল ছায়েন্সৰ পেপাৰখনে লিক কৰিছে তেনেকুৱাটো হ'ব নোৱাৰে তেওঁ যদি লিক কৰি আছিল লাষ্টৰ দিনা ছায়েন্সৰ পেপাৰ আছিল যে এই বছৰ আৰু কালেকশ্যন নহ'ব লাষ্টৰ দিনা তেওঁ বেছি মুকলি কৰি দিলে এখন প্ৰশ্নৰ কাকত 200 টকাৰ পৰা 6,000 টকালৈকে বিক্ৰী হৈছে গতিকে আজি আমি ইয়াত থিয় হৈ ক'ব নোৱাৰোঁ যে তেওঁ আগত লিক কৰিছিল নে নাই এতিয়া তেওঁ যেতিয়া কাষ্টডিয়েল ইণ্টাৰোগেশ্যন হ'ব কাষ্টডিয়েল ইণ্টাৰোগেশ্যনত আমি গম পাম যে তেওঁৰ এইটো হেবিট আছিল তেওঁৰ লগত আৰু কিমান ডাঙৰ চক্ৰ জড়িত আছিল কিন্তু আজিৰ দিনত ইট ইজ এ ছেটিছফাইং যে উইদিন 48 আৱাৰ্চ আমি একজেক্ট কিংপিনজনক আমি জুম কৰিছোঁ কিংপিনজনক আমি একদম লৈ আহিব পাৰিছোঁ ইলেক্ট্ৰনিক এভিডেন্স পাইছোঁ গুগল জিপেৰ এভিডেন্স পাইছোঁ যিমানখিনি এভিডেন্স লাগে আমি গোটেইখিনি যোৱাকালি ৰাতিয়ে আমি পাইছিলোঁ কিন্তু বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেট দিবৰ কাৰণে মই প্ৰথমতে কোৱা নাছিলোঁ গোটেইখিনি আমি প্ৰক্ৰিয়া সম্পন্ন কৰিলোঁ ওপৰত যদি আৰু কোনোবা জড়িত আছে তলত কোনোবা জড়িত আছে আমি গোটেই নেটৱৰ্কটো পাম কিন্তু সেৱাৰ সংস্কাৰ যিমানেই নহওক কিয় প্ৰধান শিক্ষকৰ ভূমিকাটো আমি কেনেকৈ নোহোৱা কৰিম
গটিকে বিষয়বস্তুৰ পৰা সেবাক দূৰত ৰখাটো ভাল সেবাৰ সংস্কাৰৰ কথাটো নাই এটা নহয় এটা সময়ত গৈ হেডমাষ্টৰক কোৱেশ্চন পেপাৰখন দিবই লাগিব এটা প্ৰধান শিক্ষকজনক সংস্কাৰ কৰিব লাগিব যে বাবা এনেকুৱা কৰিলে জি কৰিব লাগে সরকারে কৰিব এটা দুটা দৃষ্টান্তমূলক শাস্তি ললে মই ভাবো পৰিবেক্ষটো ঠিক হ'ব সিস্টেমটো এনেকুৱা নাই নাই মই কৈ দিছো আপোনালকে তদন্তৰ বিষয়ে মোক বেছিকৈ খুধাৰ এতিয়া সময় নহয় কথাটো হয় থানাৰ ইয়াত কোনো ৰোল নাথাকে এটা মাত্ৰ থানাই বস্তুটো ৰাখে এটা আলমাৰি থাকে হেডমাষ্টৰজনে আহে খুলে লৈ যায় বাকস্তৰ ভিতৰত গুটেই কেখন কোৱেশ্চন পেপাৰ থাকে তেওঁ যদি পিছদিনা হবলগীয়া কোৱেশ্চন পেপাৰখন আগদিনা লৈ যায় থানাই তেওঁক দায়িত্ব নলয় থানাই খালি সেফ কাষ্টডিত ৰাখে যে ইয়াৰ পৰা যাতে কোনেও লৈ যাব নোৱাৰে কনফিডেন্সিয়েল চাবিডাল অকল হেডমাষ্টৰ লগত থাকে বা চেণ্টাৰ ইনচাৰ্জৰ লগত থাকে তেওঁ খোলে তেওঁ বন্ধ কৰে আমি দেওবাৰে লৈ যাব পাৰিব শনিবাৰে লৈ যাব পাৰিব পৰীক্ষাৰ এঘণ্টাৰ আগত নহয় পুৰা ত্ৰিশ দিনৰ কুৱেশ্যন পেপাৰ একেলগে গৈ থাকে গতিকে যিকোনো এদিনতে তেওঁ প্ৰশ্নখন পিক আপ কৰি ল'ব পাৰে যোনদিনা মেট্ৰিক আৰম্ভ হয় তাৰ দুদিন আগত থানাত গৈ কুৱেশ্যন পেপাৰখিনি জমা হয় চাবিটো থাকে হেডমাষ্টৰজনৰ লগত গতিকে তেওঁ অংকৰ পেপাৰখন খুলিব গৈ অসমীয়াৰ পেপাৰখনো খুলিব পাৰে তেওঁক কোনেও নাচায় আৰু প্ৰত্যেক দিনা সেৱাই প্ৰশ্ন নপঠায় নশখন গাঁৱত প্ৰত্যেক দিনাই নশটা চেণ্টাৰত প্ৰত্যেক দিনাই প্ৰশ্ন নেপঠায় এবাৰতে য'ত প্ৰিণ্টিং কৰে তাৰ পৰা ডাইৰেক্টলি আহে মাজত ক'তো নাথাকে আকৌ মই কথাটোক অসমীয়াতেতো বুজাই আছো যে বিধানসভাত থাকে এটা ৰুম অধ্যক্ষ মহোদয়ে দি দিয়ে থানাৰ ডিউটিটো হ'ল খালি ৰুমটো দিয়া তালা খোলা আৰু নুখোলাটো হ'ল চেণ্টাৰ ইনচাৰ্জজনৰ কথা এতিয়া যদি চেণ্টাৰ ইনচাৰ্জজনে ইণ্টাৰোগেশ্যনত কয় যে মোৰ লগত থানাও জড়িত আছে থানাও এৰেষ্ট হ'ব কিন্তু আজি মই কেনেকে ক'ম যেতিয়ালৈকে চেণ্টাৰ ইনচাৰ্জজনক এৰেষ্ট কৰা নহয় সেই মুহূৰ্তলৈকে মই কেনেকে ক'ব পাৰোঁ যে তাতে লগত আৰু কোন আছে গতিকে অলপ দেৰিটো অপেক্ষা কৰিব লাগিব আৰু বিধানসভাখন আমি কোৰ্টলৈকে কনভাৰ্ট কৰিব নালাগে ছাফিচিয়েণ্ট ইনফৰমেশ্যন হেজ বিন শ্বেয়াৰ্ড